আজমলে বিয়া পাতিলে আমিও খাবলৈ যাম। ইলেকশনের আগতে কইনা লৈ পাতি ললে ঠিক আছে, তেতিয়া মাতিলে আমিও যাম। তেও এতিয়াও তিনিখন বিয়া পাতিব পৰা হৈ আছে। আজিও আলহামদুলিল্লাহ মই বিয়াটা বিচাৰি কৰিব পাৰো, কিন্তু বিয়া পাতিলে এতিয়াই পাতক, কারণ ইলেকশনের পিছত বিয়া পাতিলে ইউসিসি লাগি যাব। তেও বিয়া এতিয়াই পাতি ল, ইলেকশনের পিছত অসমত ইউসিসি আহিব, তেতিয়া পাতিলে অ্যারেস্ট হব। গতিকে ইলেকশনের আগতে কইনা লৈ পাতি ললে ঠিক আছে, তেতিয়া মাতিলে আমিও যাম। আজমলর বিয়ার প্রসঙ্গই নির্বাচনী বতরতো দিছে আমোদর খোরাক। রকিবুল হুসেনে বুড়া বাঘ বলে কোয়া জাঙুর খাই উঠা আজমলে কৈছিল, মই বুড়া বাঘ নহয়, মোর এতিয়াও বিয়া পাতিব পৰা বল আছে। রকিবুল হুসেন সাহেবে কৈছে আপনি বুড়া বাঘ, মই ইমান তো বুড়া হওয়া নাই, আজিও আলহামদুলিল্লাহ মই বিয়াটা বিচাৰি কৰিব পাৰো, আজিও আলহামদুলিল্লাহ মই বিয়াটা বিচাৰি কৰিব পাৰো। আজমলৰ এই মন্তব্যৰ পিছতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজমলক এইদৰে কৰে কটাক্ষ। মই যিমান দূৰ জানো তেখেতৰ এগৰাকীয়ে পত্নী আছে, আজি দুগৰাকী তিনিগৰাকীও তেওঁ বিয়া কৰাব পাৰে, কিন্তু ইলেকশ্যনৰ ঠিক পিছতেই আমি বহু বিবাহ বন্ধ কৰিম। মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিলে নির্বাচনের পিছতে আহি আছে ইউসিসি, ইউসিসি আহিলেই নিষিদ্ধ হব বহু বিবাহ, গতিকে ইলেকশনের পিছত বিয়া পাতিলে আইনের রোষত পড়িব আজমল। তার গোটেই প্রস্তুতি সম্পূর্ণ, গতিকে যদি বিয়া করে একদিনে করক, আমাকো মাত্র খাটি খাব, আজিলেকে লিগেল হয়ে আছে, কিন্তু ইলেকশনের পিছত ইলিগেল। আর আজমলে কৈছিল, মই বিয়া পাতিলে মুখ্যমন্ত্রীও মোক বাধা দিব নোৱাৰে। আজমলৰ এই মন্তব্যৰ উত্তৰ দিলে মুখ্যমন্ত্ৰীয়ে, মই বাধা কৰিলেও বুলিতো নহয়, মইতো কাকো বাধা নকৰোঁ, আইনেহে বাধা কৰিব, আৰু আইনে বাধা কৰা কাম এটা জোৰ জবৰদস্তি কৰিলে আইনে ব্যৱস্থা ল'ব। উই আৰ কনচিডাৰিং বোথ, বাট উই আৰ ৱেটিং ফৰ সাম ইস্যুজ টু বি ৰিজলভ, সো অল দিছ উইল বি ৰিজলভ আফটাৰ দ্য পাৰ্লিয়ামেণ্টাৰী ইলেকশ্যন। ইপিনে আজমলৰ মন্তব্যত মুছলমান মহিলাৰ মাজতো সৃষ্টি হৈছে তীব্র প্রতিক্রিয়ার। বদরুদ্দিন আজমল ইয়েজিদৰ বংশধৰ, ৰুসুলৰ বংশৰ নহয়। পুনৰ বিবাহক লৈ আজমলে কৰা মন্তব্যৰ বাবে গ্ৰেপ্তাৰৰ দাবী জনালে অধিবক্তা সাহিবা আহমেদে। বদরুদ্দিন আজমলক এক শ্রেণী, আমাৰ নিচিনা মানুহে আমি তেওঁক হুজুৰ বুলি নামানো, আমি ইয়েজিদৰ বংশ বুলিয়ে কৈছো তেওঁক, সেইটো তেওঁ বুজি পাব ইয়েজিদ মানে কি, সেইটো বেলেগে বুজি পাওক নাপাওক, মই তেওঁক এজিদৰ বংশ বুলি কৈছো। বিয়া মানে কামনা নহয় নেকি, তেওঁ ভাবিছে তেওঁ সেইটো শক্তিয়ে ডাঙৰ শক্তি, মানে তেওঁ এতিয়াও মানে বাচ্চা জন্ম দিব পাৰিব। আৰু তেওঁ কি কথা কৈছে তেওঁ নিজেই নাজানে, তেওঁ ইমান এটা অপৰাধমূলক কথা কৈছে, নিয়মমতে তেওঁক নিজ জেলত ভৰাব লাগে। আজমলৰ এই মন্তব্যত প্ৰচণ্ড ক্ষোভ উজাৰি অধিবক্তা সাহিবা আহমেদে ক'লে, আজমলৰ কামনা বাসনা এতিয়াও আছে, যাৰ বাবে পুনৰ বিবাহৰ কথা কৈছে আজমলে। ধৰ্মৰ নামত আজমলে সমাজত ব্যৱসায় চলোৱাৰ অভিযোগ তুলি অধিবক্তা সাহিবা আহমেদে কয় যে মৌলানা বুলি দাবী কৰা আজমল প্ৰকৃততে এজন কাফিৰহে। মোৰ মতেতো মুছলমানেই নহয়, এজন মুছলমান মমিন বান্দা হ'বৰ কাৰণে লোভ মোহ কাম ক্ৰোধ ত্যাগ হ'ব লাগিব, তেওঁ জানো মমিন বান্দা, তেওঁ মুছলমানে, তেওঁতো কাফিৰ। উল্লেখযোগ্য যে নিৰ্বাচনত কি হয় সেয়া কেইদিনমান পাছতেই গম পোৱা যাব, কিন্তু আজমলৰ বিয়া খাম বুলি আশা পালি থকা মুখ্যমন্ত্ৰীৰ মনৰ আশা পূৰণ হ'ব জানো, আজমলে মুখ্যমন্ত্ৰীৰ আশা পূৰণ কৰিব জানো। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।